2005 চনত অপাৰেশ্যন হৈছিলে। অপাৰেশ্যনত মানে এখন লাঞ্চ নাই, এক পাত্তা কাটি দিলে। কটাৰ পিছতে মোৰ মানে লাহে লাহে মই ভাল হৈ গ'লো। মানুহটো ভাল হৈ যোৱাৰ পিছত আৰু 20 বছৰ মই এনেদৰে ভালকৈ আছিলোঁ। থকাৰ পিছতে হঠাৎ মোৰ বাইক এক্সিডেণ্ট হ'ল। এক্সিডেণ্ট হ'লত বুকু বিষ হ'ল। বুকু বিষ হ'লত মই মলম চলম লগাই ভাল পালোঁ। ভাল পোৱাৰ পিছতে কি হ'ল, মোৰ হঠাৎ ব্লাড গুচি গ'ল 3 মাহমানৰ পিছত মুখেদি ব্লাড গ'লত মই হস্পিটেলত বেজি চেজি লৈ ভাল হোৱাৰ পিছত মই ডিব্ৰুগড়ত ফোন কৰিলোঁ। যিজন ডক্টৰে মোক অপাৰেশ্যন কৰিছিলে তেখেতে মাতিলে। ডিব্ৰুগড় গ'লত তেখেতে এক্সৰে কৰিলে। কৰি মেলি চাই পেলাই তেওঁ একো 15 দিন থাকিলোঁ। 15 দিনত তেওঁ একো ধৰিব নোৱাৰি তেতিয়া টেষ্টটো বন্ধ হৈ গ'ল। একো ধৰিব নোৱাৰি পেলাই ঘৰলৈ পঠাই দিলে 15 দিনৰ পিছত। 15 দিনৰ পিছত আহি আকৌ ৰিটাৰ্ণ মোৰ টেষ্ট আকৌ 3 মাহমান গ'ল। যোৱাৰ পিছতে আকৌ ডিব্ৰুগড়লৈ গুচি গ'লোঁ ফোন কৰি। গুচি আহক বুলি ক'লে। তেতিয়া 19 দিন পিছত এজন ল'ৰা এই ছাৰৰ ওচৰত দেখাইছিলে। তেওঁ লাঞ্চৰে ট্ৰিটমেণ্ট আছিলে। আৰু তেওঁ গৈ পেলাই মোক সুধিলে কি হৈছে আপোনাৰ। তেতিয়া মই ক'লোঁ মোৰ এনেকুৱাই কৰ্মকাৰক ওচৰত মই দেখাইছিলোঁ। তেখেতে মোক এনেকৈ তেনেকৈ ক'লে যে তেখেত খুব ভাল, আপুনি একচুৱেলি তাত চাই আহকজন, মোৰ ঔষধটো তাতে ধৰা পৰিলে এনেকৈ। তাৰপৰা মই তাৰ পৰা ছুটি দিলে। ছুটি দিয়াৰ লগে লগে মই ইয়াত গুচি আহিলোঁ অৰূপ ছাৰৰ ওচৰলৈ। অৰূপ ছাৰৰ ওচৰত আহি পেলাই দেখালোঁ। অৰূপ ছাৰে মোক ক'লে যে এইটো আপোনাৰ এনেকুৱা বেমাৰ হৈছে, এইটো অতি সোনকালে ভাল হৈ যাব, চিন্তা কৰিব নালাগে। কিন্তু ডিব্ৰুগড়ত মোক কওঁতে আকৌ টিউমাৰ বুলি ক'লে। সেইকাৰণে মই সন্দেহ হৈ পেলাই ইয়াত গুচি আহিছোঁ। এতিয়া অৰূপ ছাৰে মোক ট্ৰিটমেণ্টটো লৈছে আৰু মোক অলৰেডি অপাৰেশ্যনটো হৈ গ'ল। আৰু মই 100%ৰ মিনিমাম 90% এতিয়া ভাল পাইছোঁ। আপোনাৰ এতিয়াও ব্লাড যায় নেকি? এতিয়া মোৰ ব্লাড নাযায়। ব্লাড নাযায় ন? এতিয়া অকল মোৰ মানে লাইট মানে য়েল্ল' কালাৰ কেতিয়াবা মাজে সময়ে কফত যায় আৰু বগা কফটো ওলাই আছে আৰু মেডিচিন দি থকাৰ কাৰণে। আপোনাৰ ট্ৰিটমেণ্ট কৰি উঠাৰ পিছত আপুনি কেইদিনত এনেকুৱা ৰিজাল্টটো পালে? মই এতিয়া ৰিজাল্ট 4 দিনৰ পৰা পাইছোঁ আৰু 4 দিনতে পাইছে? 4 দিনৰ পৰা ৰিজাল্ট ভাল পাইছোঁ। আজি মই ঘৰলৈ যাম আৰু মোৰ 1.5 মাহ 2 মাহৰ ভিতৰত মোক মাতিব চেকআপ কৰিব কাৰণে। ছাৰক মই খুব ভাল পালোঁ আৰু ছাৰৰ গোটেই ব্যৱহাৰ পাতিৰ পৰা ধৰি ট্ৰিটমেণ্টখিনিৰ পৰা মই খুব ধুনীয়া সুন্দৰ আৰু এনেকুৱা এজন ছাৰ মানে পাব খুব টানেই। মই ছাৰক খুব ভাল, অন্তৰৰ পৰা মই ছাৰক ভাল পাইছোঁ।